কবিতাৰ শিৰোনাম হিয়াৰ আপোন জুবিন দা, কথা তন্ময় কলিতা, আবৃত্তিকাৰ প্ৰীতিময় কলিতা আৰু তন্ময় কলিতা। কেনে আছা জুবিন দা, ভালনে? মই তোমাৰ এজন বলিয়া অনুৰাগী। তুমি মোক চিনি নোপোৱা, তোমাৰ দুৰ্দান্ত প্ৰেমিক মই। বহুদিন মই লিখা নাই মোৰ জীৱন পাতত তোমাৰ নামত এটি কবিতা। কিনো লিখিম, ক'ৰ পৰা কিদৰে আৰম্ভ কৰিম, ক'ত শেষ কৰিম, কোনো ৱাদিহেই পোৱা নাই দেখোন। তুমি যেন এজন যাযাবৰী জনদৰদী শিল্পী। মোৰ কবিতাৰ শব্দাৱলীৰে তোমাৰ বিশাল ব্যক্তিত্বৰ বৰ্ণনা দাঙি ধৰিব নোৱাৰো জুবিন দা, কাৰণ আনৰ য'ত শেষ হয় তোমাৰতো তাৰ পৰাই আৰম্ভ হয়। সৃষ্টি হয় নৱ নৱ সংগীত, নৱ নৱ চিন্তা। ইমান মহানতা কাৰ বাবে জুবিন দা? উদাৰতা আৰু মানৱতা তোমাৰ জন্মগত ঠিকনা নেকি জুবিন দা? আৰ্তজনৰ বাবেও তুমি জুবিন দা। তোমাক দেখোন এটা কথা কোৱাই নাই। আজি বাতৰিত কি দেখাই আছে জানা? যে জুবিন গাৰ্গ পুনৰ বিতৰ্কত, পুনৰ বিহু মঞ্চত জুবিনৰ হিন্দী গীত, আকৌ সমালোচনাত জুবিন গাৰ্গ। কিন্তু তুমি জানো কিবা ভুল কৰিছা? দুখ কৰিছা জানো কিবা? চিৰদিন গান গাইছা মানুহৰ বাবে, কাম কৰিছা মানুহৰ বাবে, তাৰ পাছতো এইবোৰ কথা মই কিদৰে সহজভাৱে ল'ব পাৰিম? তুমিয়েই কোৱা জুবিন দা, তুমিয়েই কোৱা। পথভ্ৰষ্ট পথিকৰ পথ সন্ধানী তুমিয়েইতো জুবিন দা। তুমি যে কেতিয়াবা হঠাতেই কোৱা যে মই পাগল। সঁচাই তুমি পাগল, সকলোতে তোমাৰ পাগলামি। সমালোচনাত বিভোৰ হোৱা মানুহক তুমিও বুজাই দিয়া জুবিন দা, মই পাগল। মানুহৰ বাবে কাম কৰাটো মোৰ পাগলামি, প্ৰকৃতিৰ হৈ কাম কৰাটো মোৰ পাগলামি, বন্যপ্ৰাণী নাইবা জীৱ জন্তুৰ হৈ কাম কৰাটো মোৰ পাগলামি, আৰু কটনৰ যে 10জন শাৰীৰিকভাৱে অক্ষম শিশুৰ দায়িত্ব ললো অনুষ্ঠান পৰিৱেশন কৰি পইচাও নোলোৱাকৈ, সেয়াও এক পাগলামিয়ে মাথোন। নগাঁৱৰ সেই সৰু ল'ৰা মাধুৰ্যক জাৰ্মানীলৈ যাবৰ বাবে 2.5 লাখ টকা দি দিলো, সেইবোৰো মোৰেই পাগলামি, মোৰেই পাগলামি। নোকোৱা কিয় জুবিন দা, নোকোৱা কিয়? আকুল চিঞৰেৰে চিঞৰি চিঞৰি সমস্ত পৃথিৱীখনকে বুজাই দিয়া যে তুমি পাগল। তোমাৰ সৈতে সুৰত সুৰ মিলাই ময়ো আজি কওঁ, তোমাৰ দৰে ময়ো পাগল জুবিন দা। ময়ো পাগল। বিতৰ্কয়ো তলাব নোৱাৰা তুমি চিৰসেউজ শিল্পী জুবিন দা। তোমাৰ নামতেই সকলো, তোমাৰ অস্ত্ৰধাৰী নিগৰিত হ'ব নিদিবা। তোমাৰ সেই ব্যথাই শত সহস্ৰ জুবিন অনুৰাগীৰ বুকুত কাঁইট হৈ পিন্ধিব। তুমি পাগলামি কৰি যোৱা, নহ'লে বলিউডলৈয়ে গুচি যোৱা, কিন্তু তোমাৰ দুখ আমি সহিব নোৱাৰো। তোমাক কৰা অপমান আমি কিদৰে সহ্য কৰো কোৱা? আকৌ এবাৰ তুমি প্ৰমাণ কৰি দিয়া জুবিন দা, তুমি কাকো খাতিৰ নকৰা। তুমি মানৱীয় প্ৰমূল্যবোধেৰে প্ৰবৃষ্ট এজন মানৱতাবাদী শিল্পী। তুমি অসমীয়াৰ এজন সুযোগ্য জনশিল্পী জুবিন দা। সুযোগ্য জনশিল্পী, এজন সুযোগ্য জনশিল্পী, সুযোগ্য জনশিল্পী। ধন্যবাদ। জয় জুবিন দা, জয় জয় জুবিন দা।